ডেলিমিটেশ্যন এক্ট 2002 অনুসৰি 2001 চনৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি 2000 অসমত যি ইয়াৰ আগতে ডেলিমিটেশ্যন আৰম্ভ হৈছিল সেই ডেলিমিটেশ্যন প্ৰক্ৰিয়া 2008 চনত অসমত এখন পূৰ্ণাংগ এনআৰচি নথকা তথা অসমৰ বিভিন্ন অঞ্চলত আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট বলবৎ হৈ থকাৰ কাৰণ দেখুৱাই তেতিয়া স্থগিত ৰখা হৈছিল আৰু এতিয়া বৰ্তমান সময়ত ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য হিষ্টৰী অফ ইণ্ডিয়া ডেলিমিটেশ্যন যি প্ৰক্ৰিয়া ভাৰতৰ নিৰ্বাচনী আয়োগে অসমত আৰম্ভ কৰিছে ইয়াৰ আগতে নিৰ্বাচনী আয়োগে ভাৰতৰ কোনো ঠাইতে ডেলিমিটেশ্যনৰ প্ৰক্ৰিয়া কিন্তু আৰম্ভ কৰা নাছিল তো 2001 চনৰ অসমৰ জনসংখ্যা আছিল প্ৰায় 2,67,00,000 2011 চনত অসমৰ জনসংখ্যা হ'ল প্ৰায় 3,12,00,000 এই 10টা বছৰতে অসমত প্ৰায় 17% জনসংখ্যা বৃদ্ধি পাইছে তো 2001 চনৰ লোকপিয়ল অনুসৰি 2023 চনত নিৰ্বাচনী আয়োগে অসমত যি ডেলিমিটেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেয়া সম্পূৰ্ণভাৱে আৰ্টিফিচিয়েল সেয়া সম্পূৰ্ণভাৱে আনজাষ্টিফাইড বুলি আমি বিএমচি আখ্যা দিছোঁ আজি আপোনালোক আটাই জানে যে অসম চুক্তি অনুসৰি চিটিজেনশ্বিপ এক্ট 1955 C6 দফা সংলগ্ন কৰি অসমত নাগৰিকত্বৰ ভিত্তিবছৰ 1971 চনৰ 25 মান নিৰ্ধাৰণ কৰা হৈছিল সেই ভিত্তিবৰ্ষ বাতিল কৰাৰ দাবীটো মহামান্য উচ্চতম ন্যায়ালয়ত কিন্তু গোচৰ সাংবিধানিক বিচাৰপীঠত কিন্তু বিচাৰাধীন হৈ আছে তদুপৰি এনআৰচি গোচৰো মহামান্য উচ্চতম ন্যায়ালয়ত বিচাৰাধীন হৈ আছে আৰু চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট 2019ৰ বিৰুদ্ধেও অসমৰ প্ৰায় 160খনতকৈ বেছি আবেদন মহামান্য উচ্চতম ন্যায়ালয়ত কিন্তু বিচাৰাধীন অৱস্থাত আছে বা পেণ্ডিং অৱস্থাত আছে তো ইমানখিনি কাৰণ থকাৰ পিছত 2001 চনৰ লোকপিয়ল অনুসৰি যি সময়ত 2011 চনৰ লোকপিয়লৰ সম্পূৰ্ণ তথ্য 2021 চনৰ লোকপিয়লৰ তথ্য অসম চৰকাৰৰ হাতত মজুত আছে 2026 চনত সমগ্ৰ ভাৰতবৰ্ষতে ডেলিমিটেশ্যন হ'ব গৈ আছে কিন্তু ইমান লৰালৰিকৈ ইমান লৰা ধপৰা কৰি অসম চৰকাৰৰ পৃষ্ঠপোষকতাত নিৰ্বাচনী আয়োগে সম্পূৰ্ণ আৰ্বিটাৰীভাৱে বৈষম্যমূলকভাৱে যি সমষ্টি পুনৰগঠনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই প্ৰক্ৰিয়া সম্পূৰ্ণ ষড়যন্ত্ৰমূলক সেই প্ৰক্ৰিয়াৰ দ্বাৰা আচলতে অসমৰ মুছলমানসকলৰ ৰাজনৈতিক প্ৰতিনিধিত্ব আদি অনন্তিকাললৈকে এখন অসমত শেষ কৰি দিব বিচৰা হৈছে আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত নিৰ্বাচনী আয়োগে হওক ইডি হওক এনআই হওক বা বিভিন্ন স্বতন্ত্ৰ তদন্তকাৰী সংস্থা বিভিন্ন স্বতন্ত্ৰ অনুষ্ঠানক কিন্তু বৰ্তমানৰ বিজেপি আৰ এছ এছ চৰকাৰে কিন্তু নিজৰ ব্যক্তিগত ৰাজহুৱা স্বাৰ্থত কিন্তু ব্যৱহাৰ কৰি আছে আৰু নিৰ্বাচনী আয়োগক নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰি অসমৰ মুছলমানৰ ৰাজনৈতিক ভৱিষ্যত ধ্বংস কৰি দিয়াৰ ষড়যন্ত্ৰত এই সমষ্টি পুনৰগঠন প্ৰক্ৰিয়া আৰম্ভ হৈছে যোৱা 27 মাৰ্চ তাৰিখে যেতিয়া নিৰ্বাচনী আয়ুক্ত ডাঙৰীয়া আমাৰ অসমলৈ আহিছিল সেই সময়ত এ বি এম চুৱে লিখিতভাৱে মেমৰেণ্ডাম দি মৌখিকভাৱে কথাখিনি সাক্ষাৎ কৰি আমি এই সমষ্টি পুনৰগঠন কিয় হ'ব নালাগে তাৰ সপক্ষে আমি যুক্তি দিছিলোঁ আমাৰ কথা নিৰ্বাচনী আয়োগে শুনিছিল কিন্তু বিভিন্ন দল সংগঠনে এই সমষ্টি পুনৰগঠনৰ বিৰোধিতা কৰিছিল কিন্তু কাৰো কথা নুশুনি অসম চৰকাৰৰ পৃষ্ঠপোষকতাত আৰ এছ এছৰ পৃষ্ঠপোষকতাত অশোক সিংগাল ডাঙৰীয়াৰ নেতৃত্বত যি চাব কমিটি আছে সেই চাব কমিটিৰ পৃষ্ঠপোষকতাত এই সমষ্টি পুনৰগঠনৰ দ্বাৰা আচলতে সমগ্ৰ অসমখনতে খেলিমেলি পৰিৱেশ চৰকাৰে সৃষ্টি কৰি দিব বিচাৰিছে আমাৰ কথা স্পষ্ট অহা জুলাই মাহত যি নিৰ্বাচনী আয়ুক্ত ডাঙৰীয়া পুনৰাই এই খচৰাৰ ওপৰত যে অভিযোগ শুনিবলৈ আহিব তেতিয়া আমি এ বি এমচে লিখিতভাৱে আমাৰ অভিযোগ দাখিল কৰিম আৰু তাৰ বিৰুদ্ধে আমি ৰাজপথতো কিন্তু আমি প্ৰতিবাদ সাব্যস্ত কৰিম ঈদৰ পিছতে এই প্ৰতিবাদ দীঘলীয়া হ'ব আমি গুৱাহাটীত ইতিমধ্যে এই সমষ্টি পুনৰগঠনৰ ওপৰত এ বি এমচে নাগৰিক সভা অনুষ্ঠিত কৰিবলৈ আমি আলোচনা কৰিছোঁ কাৰণ যেতিয়া 2008 চনত সমষ্টি পুনৰগঠনৰ প্ৰক্ৰিয়া অসমত স্থগিত ৰখা হৈছিল সেই সময়ত অৰুণাচল প্ৰদেশ সেই সময়ত মণিপুৰ সেই সময়ত নাগালেণ্ডৰ সমষ্টি পুনৰগঠন প্ৰক্ৰিয়া কিন্তু তাৰ স্থগিত ৰখা হৈছিল কিন্তু ততাতৈয়াকৈ অসমত এই সমষ্টি পুনৰগঠন প্ৰক্ৰিয়া আৰম্ভ কৰিলে অৰুণাচল প্ৰদেশ মণিপুৰ নাগালেণ্ডত কিয় আৰম্ভ কৰা নাই ইয়াত এটা ষড়যন্ত্ৰ আছে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমেৰিকাত গৈ যিমানেই নকওক কিয় যে ভাৰতত গণতন্ত্ৰ আছে ভাৰতৰ ডি এন এত গণতন্ত্ৰ আছে কিন্তু এইখন বিজেপি আৰু আৰ এছ এছ চৰকাৰে ভাৰততে হওক অসমতে হওক প্ৰত্যেক দিনেই এনেকুৱা ধৰণৰ সংখ্যালঘু মুছলমানৰ প্ৰতি বৈষম্যমূলক আচৰণ কৰি সংখ্যালঘু মুছলমানৰ শৈক্ষিক সামাজিক আৰ্থিক ৰাজনৈতিক সকলো অধিকাৰ শেষ কৰি দি ভাৰতৰ মুছলমানক অসমৰ মুছলমানক দ্বিতীয় শ্ৰেণীৰ নাগৰিক কৰিব বিচাৰিছে তাৰ উদাহৰণ আপোনালোকে উচ্ছেদৰ জৰিয়তে দেখিছে তাৰ উদাহৰণ আপোনালোকে মাদ্ৰাছাত বুলডোজাৰ চলা প্ৰক্ৰিয়াৰ দ্বাৰা দেখিছে তাৰ উদাহৰণ আপোনালোকে বিভিন্ন সময়ত নাগৰিকত্ব নামত অত্যাচাৰৰ দ্বাৰা দেখিছে আৰু এই শেহতীয়াভাৱে এই সমষ্টি পুনৰগঠনৰ দ্বাৰা অসমৰ মুছলমানক ৰাজনৈতিকভাৱে পংগু কৰিবলৈ চৰকাৰে নিৰ্বাচনী আয়োগে যি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ বিৰুদ্ধে ৰাজপথত তীব্ৰতকৈ তীব্ৰ প্ৰতিবাদ হ'ব আন্দোলন হ'ব অসমৰ লক্ষ লক্ষ জনতাই এই আন্দোলনত অংশগ্ৰহণ কৰিব কাৰণ এইখন দেশৰ গণতন্ত্ৰ আমি জীয়াই ৰাখিব লাগিব আৰু এইখন দেশৰ সংবিধান এইখন দেশৰ গণতন্ত্ৰই প্ৰত্যেকজন নাগৰিকৰ সম অধিকাৰ দিছে চৰকাৰে বৈষম্যমূলকভাৱে এনেকৈ ৰাজনৈতিক অধিকাৰ এটা নিৰ্দিষ্ট সম্প্ৰদায়ৰ পৰা যি কাঢ়ি নিয়াৰ ষড়যন্ত্ৰ কৰিছে সমষ্টি পুনৰগঠনৰ জৰিয়তে তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হ'ব।